হোজাইত বনৰিয়া হাতীৰ সন্ত্ৰাস। এই সন্ত্ৰাসৰ পৰা মুক্তি বিচাৰি অৱশেষত নেৰেখাজনৰ শৰণাপন্ন হৈছে হোজাই ৰাইজ। নৈবৈদ্য আগবঢ়াই পূজা সেৱা কৰিছে ৰাইজে। হোজাইৰ থেপলাগুৰিত বনৰিয়া হাতীৰ সন্ত্ৰাসৰ পৰা ৰক্ষা পৰিবলৈ লৈছে এই ব্যৱস্থা ৰাইজে। আজি কি হ'ল বাবাই যে আহি পেলাই আকৌ গুচি গ'ল? আমি বাই আমাৰ কোনো কমি দিয়া নাই, আমি ইমান দিন ধৰি পূজা কৰি আছোঁ, ভগৱানে আমাক বহুত পৰিপূৰ্ণভাৱে দিছে, কিন্তু আজি কি হ'ল? আমি সন্মুখত আহি পাই আকৌ বাবা যে কি হ'ল, মোৰ ওপৰত খঙেই কৰিছে নাকি, মই ভুলেই কৰিছোঁ নেকি, একো ভাবা নাই।